পৰা কইলি নিৰ্বাচন মন তলোনি লোকে নিৰ্বাচন তলোচন লোকে মো অপেক্ষে আগু গৰনি মই দেখি আছৰ যাওঁ নে পূৰ্ব থৰক যো বিজু জনতা দলৰ বেদ প্ৰকাশ অগ্ৰৱাল পূৰ্ব থৰ ওড়িশাৰ সৰ্বাধিক ভোটৰ জিতিলে এথৰ আপোনাক টক্কৰ দেউচন যে এথৰ 2019 মাহৰ নিৰ্বাচন চৰিত্ৰ তাৰ চেহেৰা সম্পূৰ্ণ ভাৱে 2014 টো ভিন্ন কোন সে মুদ্ৰে ৰহিছে আপোনাৰ সাধাৰণ জনতাৰ পাখৰে যাই পহঞ্চি পাৰি ভোটৰৰ পাখৰে जो मैंने 18 वर्ष 19 वर्ष रानी शासन करते जो मैंने मस्कुल होते क्षमता अनुसार एथर निशा खस खस आरंभ कला बहुत लोग विश्वास कि महाकालपट लड़ू दल जहाँ स्थिर करें ग्रहण करने।